চাৰে তিনিটাত বলা বস্তিকে চৈকা যি জোপা গছৰ তলত মই সেই গছজোপাৰ তলত গৈছিল। সেই সময়ত গভৰ্ণৰ কোন আছিল? লৰ্ড মাউণ্টবেটেন আছিল। তেখেতৰ দিনত সেইটো ব্ৰেইন ড্ৰেইন সেইটো কৰিবলৈ যাওঁতে তেতিয়া ভাবিছিল, ইংলেণ্ডৰ মানুহে ভাবিছিল ভাৰতীয় মানুহখিনি বহুত চোকা, সেইকাৰণে তাহাঁতৰ দেশৰ মানুহবোৰ ভাল ভাল পোৱাখিনি বিদেশত লৈ যোৱা, আমাৰ দেশৰ সেইকাৰণে বিশ্বৰ শতকৰা 30% চাইণ্টিষ্ট ইণ্ডিয়া, চব আউট অফ ইণ্ডিয়া, ভাল ভাল ডক্টৰ, ভাল ভাল ইঞ্জিনিয়াৰ, চব আউট অফ ইণ্ডিয়া, ভাৰতীয় পইচাহে পঢ়ে, লোকৰ দেশ ডেভেলপ কৰি মৰিব সময়ত মৰাশটো লৈ আহে, সেইটো শিক্ষা আমাৰ কি দৰকাৰ আছে? সেইকাৰণে ৰিটাৰ্ণ টু বেক ইণ্ডিয়া। আকৌ তাৰপিছত গৈছিলোঁ পেৰিছ, ইকনমিকেল ফ্ৰম ক্লাইমেট চেঞ্জ, তাত 12 মিনিট কৰিছোঁ, ভাৰতৰ পৰা ইকনমিকেল লেকচাৰ এজনে মোক মাতিছিল, তেতিয়া মই কৈছোঁ বিশ্বৰ 200খন দেশৰ 20,000 দৰ্শক, তেতিয়া আপোনালোক ইকনমিকেলৰ ওপৰত ইমান গুৰুত্ব দিছে, 1 মিনিট সময় উশাহটো বন্ধ কৰক, অক্সিজেনৰ কিমান প্ৰয়োজন হ'ব, যদি গছেই অক্সিজেন দিয়ে তাত থকা 20,000 দৰ্শকে নিজে জীয়াই থাকিলে এজোপাকে গছ ৰক, আৰু সমস্ত বিশ্বৰ 700 কোটি মানুহে এজোপা এজোপা গছ ৰক, তেতিয়া ক্লাইমেট চেঞ্জৰ পৰা বাচি ৰ'ব। যদি পৃথিৱীয়েই নাথাকে ইকনমিকেলৰ কিবা প্ৰয়োজন আছেনে? প্ৰথমতে পৃথিৱীক বচাই ল'বলৈ, যদি গছেই পৃথিৱীক বচাব পাৰে, গছ সংৰক্ষণ কৰি গছ ৰুই ৰুই বা সেউজীকৰণ কৰি পৃথিৱীক বচক, তেতিয়া বহুত দেশ বিদেশৰ আদান প্ৰদান থাকিব। যদি পৃথিৱী নাথাকে কাৰ লগত কোনে কথা পাতিব? সেইকাৰণে আমি পৃথিৱীক বচাই লোৱা কামটো অগ্ৰাধিকাৰ দি 1 নম্বৰ ৰাখি সেইটো সেউজীকৰণ কৰিবই লাগিব। সেইটো আমাৰ বহু এইবোৰ আছে, সেইকাৰণে দুখ বেদনাবিলাক এইকাৰণেই লাগে। উত্তৰ পূৰ্বাঞ্চলত গ'লে মই মাত্ৰ 3 দিন ছুটি লৈছোঁ, 3 মাহ ছুটি লৈছোঁ উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে, সেইটো হৈছে এপ্ৰিল মে' জুন, সেই 3 মাহত অসমত গছপুলি ৰুলেহে হয়, তাৰ আগত ৰুলেও নহয়, তাৰ পাছত ৰুলেও নহয়। সেইদৰে ভাৰতৰ বিভিন্ন ৰাজ্যবিলাকৰ বেলেগ বেলেগ, তো চেন্নাই মহাৰাষ্ট্ৰত ছমাহ বেগ হৈ যায়, চেন্নাইত 6 মাহ, মহাৰাষ্ট্ৰত 4 মাহ, সেইদৰে বাংগালোৰত 3 মাহ, সেইদৰে বেগ হৈ যায়। সেইকাৰণে ভাৰতৰ বিভিন্ন ৰাজ্যত সেউজীকৰণ কৰা মোৰ কদুৰ দায়িত্ব আছে, সেয়ে 1 জুলাইৰ পৰা মই অসমত থাকিবলৈ নাপাম। আশা কৰিছোঁ আপোনালোকৰ ইয়াত থাকি নতুনকৈ হ'লেও নতুন শুভাকাংক্ষিটো আৰম্ভণিটো যেনেকুৱা হৈছে সেউজীকৰণ দিয়ক, এইখন অনুষ্ঠান পৰাই এই অৰুণাচলৰ বৰ্ডাৰ ইয়াৰ পৰা ধৰি ৰোয়িঙলৈকে আপোনালোকৰ এইটো গধুৰ দায়িত্ব আছে সীমামূৰীয়া ঠাইবিলাক, সেইকাৰণে কোনবোৰ গছ, কিন্তু সেইবোৰ প্লেণ্টেশ্যন কৰিবলৈ অলপ জটিল আছে, কাটিঙৰ পৰা হৈছে, কিন্তু সেইবোৰ চৰাই খালে ৱালত হাগিলেহে গজে, মাটিত হাগি দিলে নগজে, আঁহত জৰি বৰগছ বহুত ক্ৰিটিকেল, সেইকাৰণে এতিয়া নতুনকৈ কাটিং পুলিৰ পৰা কৰিছে, কাটিং পুলিৰ পৰা মই ৰুই চাইছোঁ হয়নে নহয়, সেইদৰে হৈছে, গতিকে আমাৰ ইয়াত তেনেকুৱাবিলাক বুটানিকেল বিভাগৰ যেতিয়া থাকিব তেওঁলোকে কাটিঙৰ পৰা আঁহত জৰি বৰগছ সেইবিলাক প্লেণ্টেশ্যন কৰি বৰ্ডাৰ ইয়াত ৰুব, তেতিয়া পইচা নোপোৱা গছটো নাকাটে, ক্লাইমেট চেঞ্জ পোৱা সোনকালে বাচে, তাৰ বাবে বিকল্প নাই। সেইকাৰণে বাংলাদেশ চাইনা কোনেও কাকো বেয়া পাব নালাগে, তাত ভাৰতীয় সামৰিক বাহিনী পুনেত কৈছোঁ, ধৰিত্ৰী নেহেৰেগা দেশ কৈছে ৰুকেগা, পহিলে ধৰিত্ৰী বচাও উচকে বাদ দেশ ৰুকৌ, এতিয়া তেওঁলোকৰ ভাৰতীয় সামৰিক বাহিনীটোৰ প্লেণ্টেশ্যনৰ স্কীম বনাইছে, সেইকাৰণে সকলোৱে গিয় সেউজীকৰণ কৰাটো প্ৰত্যেকজন ব্যক্তিৰে কৰ্তব্য, অকল মোৰে নহয়, মই মাত্ৰ দেখাইছোঁহে, সেইবোৰ দেখাওঁতে বহুত ঘাত প্ৰতিবাদত থাকিলেও, কিন্তু মোক বিজ্ঞানীজনে কৈছিল কুকুৰে ভুকি থাকিব, হাতীয়ে কেতিয়াও ঘূৰি নাচায়, তোৰ কামটো তই কা কৰি থাক, সেইবোৰ সৰুৰে পৰা সেইবোৰ প্ৰেক্টিকেল নলেজ দিছিল, সেইকাৰণে মোৰ কামটো মই কৰি আছোঁ। সেইকাৰণে পৃথিৱীত আগতেই কৈছিল বিজ্ঞানীজনে যে পৃথিৱীত তই বহুত ভাল মানুহবি, তই মুঠৰ ওপৰত পিছলৈ নাচাবি, মানে তোৰ কামটো তই কৰি যা, সেইকাৰণে সৰুৰে পৰা বিজ্ঞানীসকলক লগ পাইছোঁ, এতিয়াও বিজ্ঞানীসকলক লগ পাওঁ, সেই দিয়া পৰামৰ্শ ল'ব লগা হোৱাৰ কাৰণে, আৰু তোমালোকৰ লগত থাকি সদায় এইখন পৃথিৱী তোমালোকক এৰি থৈ যাম, কাৰণ মোৰ বয়স 60 বছৰ, মই কিমান দিন যাব পাৰিম, মইতো যাব নোৱাৰিম, সেইকাৰণে তোমালোকক এই পৃথিৱীখন এইখন অসমক চিৰসেউজীয়া কৰি ৰাখিবৰ কাৰণে তোমালোকক এৰি থৈ গুচি যাম, আৰু তোমালোকে সেউজীকৰণ কৰিবলৈ, আৰু বিশ্বত 1 নম্বৰ অসমীয়া নেতৃত্ব দিব বিশ্ববাসী, তেতিয়া গম পাব যে অসম কি বস্তু, সেইকাৰণে তোমালোকৰ সেই আদৰ্শৰে সেইবোৰ কৰি যোৱা, তেতিয়া আমাৰ সুন্দৰ অসমখন সুন্দৰ কৰি ৰাখিম, আৰু গছ থাকিলে যে মানুহ জীয়াই থাকিব, গছৰ বিহনে মানুহ জীয়াই থাকিব নোৱাৰে, সেইটো সকলোৱে জানিব, যে সজাগতাটো বহুত দৰকাৰ, সেই সজাগতাটো তোমালোক যে ওলাই আহিছা, সেইকাৰণে মোৰ বহুত এতিয়া বহুতো ল'ৰা ছোৱালীবোৰ ওলাই আহিছে, সেইকাৰণে ভাল লাগে, এতিয়া মোৰ হাবিখনত বিশ্বৰ সকলো ষ্টুডেণ্ট আহে, আৰু আগত কি কৈছিলা 450 হেক্টৰটো গ্ৰীণ হৈ গ'ল, এতিয়া 2000 হেক্টৰ লৈছে, মোৰ সময় নাই,
ঊনৈশ চনৰ পৰা মই মাটিলৈও নাযাওঁ, কেনিও নাযাওঁ, মানে মই আকৌ সেইটো কমপ্লিট কৰিব লাগিব। কমপ্লিট কৰিলে তেতিয়া এইখন ভাল হ'ব, আৰু মই বিদেশত যোৱাৰ কাৰণে বা এইবোৰত ঘূৰি ফুৰাৰ কাৰণে মোৰতো তাত বাধা পৰি গৈছে, সেইকাৰণে সেইবিলাকত কথা বহুত আছে, আৰু সেইকাৰণে চিৰ সেউজীয়া অসমত, আৰু অসমত সদায় মনত ৰাখিব মহাভাৰত ব্ৰহ্মপুত্ৰৰ বুকত অসমৰ মাটি নাই হাল জোৰালে যিটো আঁচ আছে সিমান আছে। মহাভাৰত ব্ৰহ্মপুত্ৰৰ বুকত চাৰিভাগৰ তিনি অংশ মাটি আছে, চৰ চাপৰিবিলাক আমি গ্ৰীণ কৰিব লাগিব। এদিন গাঁওবিলাকো নগৰ হৈ যাব, যিটো জনসংখ্যা বৃদ্ধি হৈছে, তেতিয়াহ'লে সেইকাৰণে আগত স্কুল কলেজৰ শিক্ষামূলক ভ্ৰমণ ক'ৰবাত ধৰ্ম মন্দিৰ চাবলৈ যায়, ক'ৰবাত ঠাই চাই, এতিয়া কাষতে থকা ফৰেষ্টবিলাকৰ প্ৰত্যেকজন স্কুল কলেজ ইউনিভাৰ্চিটিয়ে তাত দহজোপা দহজোপাকৈ গছ ৰোৱক। সেই শিক্ষামূলক ভ্ৰমণত যেতিয়ালৈকে দহজোপা গছ ডাঙৰ নহয় সংৰক্ষণ কৰাৰ মাজে সময়ে চোৱা, সেইটো সেই কৰ্তৃপক্ষ থাকিব স্কুলৰ। এতিয়া গুৱাহাটীত সেইটো কৰিছে, সেইদিনাখনৰ পৰা আৰম্ভ হৈছে। বৰ গছৰ তলত তপস্যা কৰি দিব্য জ্ঞান লাভ কৰিছিল অশোকে, হেজাৰ হেজাৰ মানুহ মৰাৰ পিছত বৌদ্ধ ধৰ্ম প্ৰচাৰ কৰি ৰাস্তাই ঘাটে ফল মূলৰ গছ জিৰণি থোৱা গছপুলি ৰুলে, এইখন ভাৰতবৰ্ষতে আছিল। গতিকে তেনেকুৱা এখন দেশৰ শিক্ষা জ্ঞান পেট ফুটি ওলাই গ'ল নেকি, সেইটোৱে মনত আহে, মানে ইয়াৰ ব্ৰেইন ড্ৰেইন। সেইকাৰণে কামটো কৰোঁতে সদায় মনে কৰি বিশ্বৰ যিমান বিজ্ঞানীসকল আছে আগৰ পৰা, যিমান ডক্টৰ ইঞ্জিনিয়াৰ, তেওঁলোকৰ ব্ৰেইনবোৰ কেনেকুৱা, ব্ৰেইনটো মনটো এটা, সেইকাৰণে পৃথিৱী ভাল কাম কৰিব পাৰে। মনটো যদি এটা হয়, ব্ৰেইনটো যদি এটা হয়, তেতিয়া কাম কৰিব নোৱাৰে, তেতিয়া একানপতীয়া কৰি কৰে, লাগি থাকিলে যে মাগি নাখায়। সেই একানপতীয়া কামটো নিজৰ বিবেক লৈ পেলাই কৰিবা, তেতিয়া জীৱনত ছাকচেছফুল হ'বা আৰু সুন্দৰ পৃথিৱীখন সুন্দৰকৈ তোমালোকেই গঢ়িব লাগিব। সেই বিষয়টো থাকিলেই অন্তৰত হৈ যাব, বেলেগে পূজা পাতি নহয়। বিশ্বৰ সকলো ধৰ্মাৱলী লোকসকলক পেৰিছত সুধিছিলোঁ, তাত ভগৱানক কোনে দেখিছে, তাৰ উত্তৰ কোনেও দিব নোৱাৰিলে। ভগৱান কোন? ভগৱান তোমালোকৰ মা দেউতাই জন্মস্বত্বৰ দ্বাৰা ভগৱান। মা দেউতাই ঢুকোৱাৰ পিছত কাৰ লগত দিছে? প্ৰকৃতিৰ লগতহে। প্ৰকৃতি অবিহনে ভগৱান আছেনে? যিজনে প্ৰকৃতিক ভাল পায় তেওঁ পৃথিৱীক ভাল পাব পাৰে, যিজনে পৃথিৱীক ভাল পায় সমস্ত বিশ্বৰ প্ৰাণী জগতক ভাল পাব পাৰে, তাৰ বাদে কেৱেই নাই। সেইকাৰণে মনত ৰাখি তোমালোকৰ মা দেউতাৰ আদৰ্শলৈ পৃথিৱীক প্ৰকৃতিক ভাল পাবলৈ শিকোৱাটো তোমালোকৰ কৰ্তব্য, তেতিয়া আমাৰ সুন্দৰ পৃথিৱীখন সুন্দৰকৈ আমি জীয়াই থাকিব পাৰোঁ, ইয়াতকৈ একোৱেই নহয়। সেইকাৰণে আশা ৰাখিছোঁ এই বিদ্যালয়ত, এই মহাবিদ্যালয় নতুনকৈ হ'লেও টিন ল'ব লাগিলে, এটা মহল পিছত বনাব, কিন্তু তল প্লেনটো ঠিকছে বনাই ল'ব, বনাই লোৱাৰ পিছত স্কুল ঘৰবোৰ বিল্ডিংবিলাক বনাব, কাৰণ আমাৰ সমস্যা বহুত আছে, জনসংখ্যাটো বাঢ়িয়ে গৈ থাকিব, কমিটো নাহে, মাটিটো অধিগ্ৰহণ কৰিব, এতিয়া টাইনত মাটি অধিগ্ৰহণ, ৰাস্তা ঘাটত